হিয়া ঢাকুরি কান্দিছে এগৰাকী দুৰ্ভগীয়া মাতৃয়ে। প্ৰলয়ংকাৰী বানে বুকু উদং কৰিলে এইগৰাকী মাতৃয়ে। পানীত পৰি মৃত্যুক সাৱতিলে তেৰমহীয়া দেৱশিশুৱে। চুচৰি থাকে তাৰমানে ইফালে সিফালে চুচৰা বগা কৰি থাকোঁতে দুৱামুখ লগা পানী লোৱাটো দুৱামুখ পানীত পৰি মৃত্যু হ'ল। তিয়কৰ এক নং কাৱৈমাৰী গাঁৱত সংঘটিত হৈছে এই শোকাবহ ঘটনা। এতিয়াও বহু পৰিয়ালৰ চাঙৰ তলত এককাল এবুকু পৰ্যন্ত পানী। গৰু ছাগলীৰে সহৱস্থান কৰি দিন পাৰ কৰিছে গঞাই। এসাঁজ খাই এসাঁজ লঘোণে থকা এইসকল বানাক্ৰান্তই উজাৰিলে খুব অভিমান। এনেকুৱা অঘটন ঘটিয়েই আছে আৰু চৰকাৰ আহে আহি ক'বহি যে আমুক কৰিয়া তামুক কৰা, তাৰপিছত আৰু মানে পাক মাৰি নেচায়। যেতিয়া এটা পদবী পাই যাব তেওঁবিলাকে, পদবী পোৱাৰ লগে লগে আৰু পাক মাৰি ঘূৰিবলৈ নাহে কেতিয়াও। ল'ৰা ছোৱালী এইবোৰ অকণ অকণ ল'ৰা ছোৱালী লৈ জুপুৰি সাজি সাজি পকা ৰাস্তাত তম্বু সাজি সাজি আমি বহি বহি আছোঁ। ওপৰে বৰষুণ তলে পানী, তম্বুত গোটেই আলিয়া গৰুৱে ছাগলী এৰি দিলা, মানুহকেইটাহে বাচিছা। আনহাতে বন্তি জ্বলাই জলদেৱতাক আৰাধনা কৰিছে এইসকল কৃষকে। হাৰক পানী কৰি কপালৰ ঘাম মাটিত পেলাই জেঠ মাহত শালি ধানৰ কঠীয়া ৰোপণ কৰিছিল, কিন্তু নেৰানেপেৰা বৰষুণৰ ফলত কৃত্ৰিম বানে তছনছ কৰি দিলে কৃষকৰ আশাৰ সপোন। বৰ্তমান আমাৰ জেঠমহীয়াৰ পৰা যিটো খেতি আৰম্ভ হয়, আমাৰ এখন মাইজান পথাৰ, প্ৰায় আমাৰ ইয়াত 600-700 ঘৰ মানুহ আছে। 600-700 ঘৰ মানুহৰ প্ৰায় 200 বিঘা মাটি। আজি 15-20 দিন নেৰানেপেৰা বৰষুণৰ ফলত বানপানীয়ে আমাক খেতি একেবাৰে বিধ্বস্ত কৰি পেলাইছে। ইয়াত এডালো কঠীয়াও নাই কাৰো ঘৰত, এডালো ধানো নাই পথাৰত। বিগত প্ৰায় এক সপ্তাহ ধৰি বানপানীৰ তলত প্ৰাৰম্ভ নামৰ এই কুটিৰ উদ্যোগটো শিৱসাগৰৰ ডিমৌ ৰাজহচক্ৰৰ অধীনৰ বকতা খুঙ্গীয়া গাঁৱৰ এই কুটিৰ উদ্যোগটোৰ কাৰখানা গৃহত থকা যন্ত্ৰ পাতিবোৰ বৰ্তমানেও পানীৰ তলত। উদ্যোগটোৰ উৎপাদন বন্ধ হৈ থকাত সমস্যাৰ সন্মুখীন হৈছে কৰ্মচাৰীসকল। এক সপ্তাহ আমি বানপানী আমাৰ ফেক্টৰীটো বুৰি আছে, মানে আমাৰ ৱৰ্কশ্বপটো প্ৰায় এসপ্তাহ হৈ গ'ল। এতিয়া পানীত এতিয়াও পানীতে আছে। আমাৰ প্লাইউড, কাঠ, মেচিনৰ ডাঙৰ ডাঙৰ মেচিনবিলাক বুৰি আছে, সেইবিলাক এতিয়া বানপানী শুকোৱাৰ পিছত গম পাম সেইবিলাক চলিবনে নচলে। আৰু সেইবিলাক মেচিন যদি বেয়া হয় বহুত টকাও লোকচান হোৱাৰ চান্স আছে। পথৰ মাজতে এয়া পুখুৰী সদৃশ গাঁত, কোনো বাহন পাৰ নহয় এই পথটোৰে। গহপুৰৰ পশ্চিম কঠাইচুকত ব্ৰহ্মাজান নদীৰ বানে বিনষ্ট কৰা পথটো মেৰামতি নোহোৱাত তীব্ৰ যাতায়াতৰ সমস্যাত ভুগিছে অঞ্চলবাসী। এনে আহে মানুহ, আহি চাই বৈ গুচি যায়। ইয়াৰখন দেখোন একো মেৰামতি কৰা একো দেখা নাই, আৰু আমিও ইমান চিন্তনীয় হৈ আছোঁ। কি ভাবিছে আমি গমেই পোৱা নাই। আজিলৈকে আমাৰ ইয়াত ৰিলিফ বুলিবলৈও একোৱে নিদিলে, এনে চাই আহে, চাই আকৌ গুচিয়ে যায়। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰা শোণিতপুৰৰ বচাশিমলু অঞ্চলৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো বিগত 10 দিনে জলমগ্ন হৈ থকাত বন্ধ হৈ আছে স্বাস্থ্যসেৱা। স্বাস্থ্য কেন্দ্ৰটোৰ চৌহদ এতিয়া পানী মেটেকাৰে ভৰি পৰিছে। বানপানীৰ পিছতেই বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ হোৱাৰ সময়তেই স্বাস্থ্য কেন্দ্ৰটো বন্ধ হৈ থকাত সমস্যাত পৰিছে স্থানীয় ৰাইজ। 15 দিনৰ বেছি হৈছে এনেদৰে জনমগ্ন হৈ আছে। এতিয়া এই অঞ্চলৰ মানুহৰ চিকিৎসাৰ যথেষ্ট অসুবিধা হৈছে। এতিয়া বানপানীৰ ফলত কিছুমান মানুহৰ ডায়েৰিয়া এনেও হৈ আছে, বিভিন্ন ধৰণৰ বেমাৰ দেখা দিছে, এতিয়া চিকিৎসক কৰিব পৰা নাই। আনহাতে দীপৰ বিলৰ পানী ব্ৰহ্মপুত্ৰত ওলোৱা সোমোৱা বন্ধ হৈ পৰাত বিলখনত বৃদ্ধি পাইছে জলপৃষ্ঠ, যাৰ ফলত ধাৰাপুৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কিছু অংশৰ লগতে মহানগৰীৰ ধাৰাপুৰৰ খনামুখ, হাওৰাপাৰাৰ লগতে আজাৰাৰ কিছু স্থান বানৰ কবলত পৰিছে। পানী হ্ৰাস হোৱাৰ পিছত ধাৰাপুৰ গাড়ীগাঁও সংযোগী পথৰ স্লুইচ গেট বিভাগীয় কৰ্তৃপক্ষই যদি খুলি নিদিয়ে তেন্তে এইসমূহ স্থান দীৰ্ঘদিনলৈ বানৰ কবলত থকাৰ আশংকা কৰিছে ভুক্তভোগী ৰাইজে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।